Hello everyone, welcome to the third lecture. Yate liquid solution or ami molarity of a solution or dilution formula to ठीक है सर? So molarity of a solution or formula ami already discuss करिसिलो. The molarity is equal to P number of moles of solute divided by P asle volume of solution in liters. এই formula to ami already discuss কৰা আছে. মোলাৰিটিৰ অকল এটাই ফৰ্মুলা পাম মোলাৰিটিৰ আৰু এটা ফৰ্মুলা আছে আমি লাষ্ট ক্লাছ এটা বস্তু চাইছিলো মাস পার্সেন্টেজ মানে যদি বস্তুটো মাস পার্সেন্টেজ যদি দি দিয়ে ডেনসিটিও দি দিয়ে উই হ্যাভ এ নিউ ফর্মুলা এই ফর্মুলাটো কি হয় এই ফর্মুলাটো এনে কোৱা যায় মোলাৰিটি ইজ ইকুৱেল টু x into rho into 10 divided by molar mass ইয়াত x কি হৈছে ইয়াত x হৈ গল mass percentage rho হৈছে কি density of solution এটাটো molar mass আমি কম mass percentage আমি লাস্ট ক্লাসত কি হয় গম পাইছে আৰু density আমাক যদি দি দিয়ে density কি হয় mass by volume তো দি দিয়ে আমি molarity উলাবলে এই ফৰ্মুলাটো ইউজ কৰিব পাৰো ইয়াৰ এক্সাম্পল এটা তোমালোকে চাব পাৰা সাপোজ আমাক কৈছে যে 98% by mass of sulfuric acid solution. আমাক ইয়াৰ molarity উলিয়াব লাগিছে আমাক কৈছে find molarity তো ইয়াত sulfuric acidৰ প্ৰথমতে molar mass উলিয়াই দিব লাগিব তো molar mass of H2SO4 কিমান হ'ব হাইড্ৰোজেনৰ atomic mass 1 হয় কেটা আছে দুটা সো 1 into 2 plus sulfur atomic mass কিমান হয় 32 কেটা আছে সালফার এটাই আছে 32 into 1 plus অক্সিজেনৰ কিমান হয় atomic mass 60 16 into 4 কৰা এই গুটেখিনি যদি তোমালোকে ক্যালকুলেট কৰা এটো কিমান পাবা 98 grams per mole পাবা এটো হৈ গ'ল সালফাৰিক এসিডৰ কি মলিকুলাৰ মাস এতিয়া আমি কি কৰিম আমি এই ফৰ্মুলাটো ইউজ কৰি পেলাই মোলাৰিটি ক্যালকুলেট কৰিম ইয়াত আৰু এটা ইনফৰমেশন দিয়া থাকিব 98% দিয়া থাকিব আৰু এটা বস্তু থাকিব ফাইন্ড মোলাৰিটি অলসো given density is equal to 1.8 grams per ml density দি আছে আমাৰটো লিখিব পাহৰি গৈছো ঠিক আছে তো mass percentage দিয়া আছে density value দিয়া আছে molar mass আমি উলাই ললো আমাক molarity উলাই লৈছে আমি এই ফৰ্মুলা ইউজ কৰিম so molarity is equal to x into rho into 10 divided by k molar mass x mass percentage কিমান হ'ব 98 question to দিয়া আছে 8 density কিমান দিয়া আছে 1.8 into 10 molar mass কিমান দিয়া আছে 98 so 98 cancel কিমান থাকিব 1.8 into 10 that's 18 molar সালফাৰিক এসিডৰ molar কিমান হ'ব 18 molar so আমি এইটো ফৰ্মুলা ইউজ কৰিব ঠিক আছে মই ইয়াতে কন্টিনিউ কৰি দিছো ডাইলুশন ফৰ্মুলা মই দেখিলো যে মোৰ লগত এটা কন্টেইনাৰ আছে মই কন্টেইনাৰটোৰ নাম্বাৰিং দিলো লেভেলিং A আৰু এইটো হৈছে মোৰ সালফাৰিক এসিড কিমান সালফাৰিক এসিড 98% সালফাৰিক এসিড আৰু এই 98% যেটো সালফাৰিক এসিড আছিল মই এই মাত্ৰ তাৰ মোলাৰিটি কিমান পালো 18 মোলাৰ আছে ইয়াতে সাপোজ মই এইটো কিমান লৈছো 200 ml লৈছো তবা প্ৰথম ক্লাছটো দেখাইছিল নহয় কোল্ড ড্ৰিংকস লৈছিলো কোল্ড ড্ৰিংকসত মই পানী ঢালি দিছিলো ঢালি দিয়াৰ লগে লগে কি হৈছে কোল্ড ড্ৰিংকসটো ডাইলুশন হৈ গৈছিল কনসেন্ট্ৰেচন কমি গৈছিল তো আমিও ইয়াতে কিবা তেনেকুৱা আমি কি কৰিম আমি ইয়াতে পানী ঢালি ঠিক আছে মই ইয়াত পানী ঢালি কিমান পানী ঢালি লেটস সে মই ইয়াতে 200 ml এক্সট্ৰা পানী ঢালি আছো অলৰেডি মোৰ লগত সলিউশন A আছে যাৰ মোলাৰিটি কিমান 18 এন্ড ভলিউম কিমান আছে 200 ml মই তাত আৰু এক্সট্ৰাকে নতুনকে কিমান পানী দি আছো 200 ml পানী এক্সট্ৰাকে দি আছো তো ভলিউম বাঢ়ি যাব তো যোনটো মোৰ কন্টেইনাৰ আছিল
কন্টেইনাৰটোত অলৰেডি 200 ml পানী আছিল মই আৰু নতুনকৈ 200 ml পানী দি দিলো তো টোটাল ভলিউম কিমান হৈ যাব এতিয়া 400 তো নিজে তোমালোকে ভাবা কি হৈ আছে ডাইলুশন হৈ আছে নে কনসেন্ট্রেশন মোলাৰিটি কমি যাব না তুমি ইমানখিনি কোল্ড ড্ৰিংকছত যদি আৰু পানী ঢালি দিয়া পানী ঢালিলে কোল্ড ড্ৰিংকছত যেটো ডাৰ্ক কালাৰ আছিল সেইটো কমি গৈছিল ন এটো কমি গলে কি হৈ গৈছিল এটা তোমাৰ অলপ লাইট কালাৰ হৈ গৈছিল ডাইলুশন হৈছিল মোলাৰিটি কমি গৈছিল আমি সেই বস্তুটোৱে কৰি আছো কনসেন্ট্ৰেটেড সলিউশন আছে দিস ইজ হাইলি কনসেন্ট্ৰেটেড সলিউশন 18 মোলাৰ 200 ml আছে মই নতুনকৈ আকৌ পানী ঢালিলো কিমান 200 ml টোটাল ভলিউম কিমান হ'ল 400 ml এই যে টোটাল ভলিউমটো তোমাৰ 400 হ'ল ইয়াতে আমি কথাটো হ'ল কি ইয়াৰ মোলাৰিটি m2 কোৱেশ্চন কিমান হ'ল now this is my solution b u sulfuric acid এ হয় u sulfuric acid এ হয় কিন্তু কথাটো হৈছে কি ইয়াৰ মোলাৰিটিটো কিমান তাৰ কাৰণে আমাৰ হাতত এটা ফৰ্মুলা থাকে ডাইলুশন ফৰ্মুলা কি হ'ব চোৱা কেস সলিউশন a এর কাৰণে কি হ'ব মোলাৰিটি m1 ভলিউম কি হয় মোলাৰিটি m1 কিমান হ'ব 18 মোলাৰ d দিয়া আছে ভলিউম v1 কিমান হ'ব 200 ml যেটা মানে পানী ঢালি দিও পানী ঢালি দিয়াৰ লগে লগে মোলাৰিটি m2 কিমান হৈ যাব আমি নাজানো উলিয়াব লাগিব এন্ড ভলিউম v2 কিমান হ'ব সো অলৰেডি 200 ml সলিউশন আছিল নতুনকৈ 200 ml দিলা 2 কিমান খুলি পেলাই it will be আমাৰ 400 ml এতিয়া মই যদি m2 মোলাৰিটি উলিয়াব বিচাৰিছো কি কৰিব লাগিব মই ফৰ্মুলা কি কৰিব ইয়াতে m1 v1 is equal to m2 v2 m1 18 molar v1 200 ml m2 আমি নাজানো উলিয়াব লাগে and v2 কিমান হ'ব 400 কিমান আহিব m2 is equal to 18 into 200 divided by this 18 into 200 divided by 400 কিমান যাব 2 টাইম যাব so 18 divided by 2 কিমান আহিব 9 molar যোনটো সলিউশনৰ মোলাৰিটি আগতে 18 আছিল এটা কিমান হৈ গ'ল এটা 9 মোলাৰ মোলাৰিটি কমিছে এই ফৰ্মুলাটোকে আমি কি বুলি কওঁ ডাইলুশন ফৰ্মুলা বুলি কওঁ দিস ফৰ্মুলা ইজ নন এজ ডাইলুশন ফৰ্মুলা এই ফৰ্মুলা ঠিক আছে এটা আমি কি বুলি কওঁ ডাইলুশন ফৰ্মুলা বুলি কওঁ ইয়াৰ পিছত আৰু এটা ফৰ্মুলা থাকে সাপোজ মই এইটো সলিউশন ললো আৰু এইটো সলিউশন ললো দুইটা সলিউশন নিজৰ মাজতে মিক্স কৰিলো তেতিয়া কি হ'ব suppose মোৰ লগত এটা কন্টেইনাৰ আছে কন্টেইনাৰ A ইয়াতে মই সালফিউৰিক এসিড লৈছো মোলাৰিটি m1 9 মোলাৰ ভলিউম v1 100 ml তাৰ লগত মই আৰু এটা কন্টেইনাৰ লৈছো কন্টেইনাৰ নম্বৰ D এটো সালফিউৰিক এসিডৰে হয় মোলাৰিটি m2 কিমান হয় লেটস সে মোলাৰিটি এবাৰ 1 মোলাৰ and volume v1 কিমান তোমাৰ 200 ml মই বলতে দুটা সালফিউৰিক এসিড সলিউশন মিক্স কৰিছো সো সালফিউৰিক এসিডৰ লগতে এটা এপ্লিকেবল হাইড্ৰক্লোৰিক লগতে এপ্লিকেবল হাইড্ৰক্লোৰিক আৰু NaOH ললে নহব both of them should be same A and B solution made up of same type of solute বেলেগ solute ললে নহব তুমি হাইড্ৰক্লোৰিক এসিডৰ লগত সোডিয়াম হাইড্ৰক্সাইড ললে নহব সিহঁতে কিটা নিজৰ মতে ৰিঅ্যাকশন কৰিব নোৱাৰে যদি হাইড্ৰক্লোৰিক এসিডে সোডিয়াম হাইড্ৰক্সাইডৰ লগত ৰিঅ্যাকশন কৰে তেতিয়া এইটো ফৰ্মুলাটো এপ্লিকেবল নহয় এনেকুৱা বস্তু ল'ব লাগিব যোনটো নন ৰিঅ্যাক্টিভ হয় ইটোই আনটো লগত ৰিঅ্যাকশন নকৰে যেনে মই সালফিউৰিক এসিড লৈছো আকৌ সালফিউৰিক এসিড লৈছো কি ৰিঅ্যাকশন কৰিব একো নকৰে একে বস্তু হয় না যেতিয়া তোমালোকে মিক্স কৰি দিবা মিক্স কৰিলে কি পাবা এটা সলিউশন নম্বৰ C পাবা ইয়াৰ ভলিউমটো কিমান আহিব চোৱা এটা তুমি 100 ml লৈছা এটা তুমি 200 ml লৈছা দুটা মিক্স কৰিছা টোটাল কিমান আহিব 300 ml ঠিক আছে টোটাল কিমান আহি যাব 300 ml কথাটো হ'ল কি ইয়াৰ মোলাৰিটি m3 কোৱেশ্চন মাৰ্ক কি হ'ব ভলিউমটো আমি পাই গলো এটো v1 এটো v2 হ'ব ন v2 ভলিউম v3 আমি কিমান পাইছো দুইটা এড কৰিলে তুমি পাই আছা কিমান 300 ml বাট মোলাৰিটি কিমান হ'ব তো মোলাৰিটি উলোৱাৰ কাৰণে আমাৰ ফৰ্মুলাটো কি হ'ব এবাৰ আমাৰ ফৰ্মুলাটো কি হয় m1 v1 plus m2 v2 is equal to m3 v3 m1 v1 plus m2 v2 is equal to m3 v3 m1 v1 এর ভ্যালু আছে আমাৰ লগত m2 v2 ভ্যালু আছে তুমি জাস্ট লেব লাগে m3 v3 কিমান আহিব কোৱা
9 into 100 plus 1 into 200 is equal to m3 into 300. This implies 900 plus 200 is equal to 300 m3 into 1100 divided by 300 is equal to m3. This implies m3 kiman ahibo elo sob kata koti jabo, so 11 divided by 3 around 3.9 but 3.6 মান hobo 3.67 molarity. So this is how you calculate the molarity of the third solution when two solutions of known molarity are mixed together. ঠিক আছে? So এইখিনি আসলে molarity dilution formula. ঠিক আছে? তো আমি নেক্সট ক্লাসত নেক্সট হেনরি's law এইবিলাক ডিসকাশন কৰিম. So thank you and have a nice day.